নমস্কার, তোমালোকৰ খবৰ ভালনে? আজি কি বাৰ? শনিবাৰ। যে আমি শনিবাৰে আমি শনিবৰীয়া চৰা বুলি আমি বিভিন্ন কাৰ্যসূচী আমাৰ স্কুলত কৰোঁ, হয়নে? সেইকাৰণে আজি আমি গোট খাইছোঁ। মই তোমালোকক সাধু ক'বলৈ এখন সাধু কিতাপ লৈ আহিছোঁ। এখন দেখিছানে? কি লিখা আছে বাৰু ইয়াত? বুঢ়ীআই সাধু। তোমালোকে সাধু শুনিছানে ককা আইতাৰ পৰা বা কাৰোবাৰ পৰা? শুনিছা? গুড। তোমালোকে শুনা সাধু এটাৰ নাম কোৱাচোন, ক'ব পাৰিবা? জলকুঁৱৰী সাধু। অঁ, আমাৰ অসমৰ স্বনামধন্য সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱাদেৱে লিখিছিলে, নামটো বুঢ়ীআইৰ সাধু। আৰু বুঢ়ীআইৰ সাধু কিতাপখন আমাৰ অসমৰ এখন জনপ্ৰিয় সাধু কিতাপ, বুজিছা? আৰু সাধুবোৰ হৈছে কেতিয়াবা কাল্পনিক আৰু কেতিয়াবা বাস্তৱ ঘটনাক লৈও লিখা এটা কাহিনী, হয় নাই? সাধু শুনি আমি ভাল পাওঁ নাই? পাওঁ। কেতিয়াবা কাল্পনিক ঘটনাও লিখে বা কেতিয়াবা বুৰঞ্জীমূলক সাধুও লিখে আৰু কেতিয়াবা বাস্তৱ ঘটনাক লৈও সাধু লিখে। মই আজি মেকুৰী জীয়েকৰ সাধুটো তোমালোকক শুনাম। ঘৰ মানুহৰ এজনী বৰ চেনেহৰ মেকুৰী আছিল, বুজিছানে? তাই গাভিনী হৈছিল। ঘৰৰ গিৰিণীহঁতেও ঠিক সেই সময়তে গা ভাৰী আছিল। মেকুৰীজনীৰ বৰকৈ মাছ খাবৰ মন যোৱাত তাই মোৰ মাছ খাবৰ মন গৈছে বুলি গৃহস্থক ক'লে। গৃহস্থই উত্তৰ দিলে, আই হে, তই চপাই কুচাই আনি দিলেহে মই খাবলৈ দিব পাৰোঁ। তাৰমানে গৃহস্থই মেকুৰীক কৈছে, তুমি আনি দিব লাগিব, তেতিয়াহে মই তোমাক খাবলৈ দিব পাৰিম, নহ'লেনো মই ক'ৰ পৰা দিম? ইয়াকে শুনি মেকুৰীজনীয়ে সেইদিনাৰ পৰাই অইনৰ ঘৰৰ পৰা চুৰ কৰি হ'লেও তাৰমানে কি কৰিছিলে, কোনো ৰকমে মানে বেলেগৰ ঘৰত চুৰ কৰিবলৈ গৈ কেতিয়াবা চুৰ কৰাটো ভাল কাম হয় জানো? বেয়া কাম। তথাপিতো গৃহস্থই কোৱাৰ কাৰণে চুৰ কৰিবলৈ গৈ তেওঁ ডকা হকা, তাৰমানে ডকা হকা তোমালোকে তেওঁ বিপদতো পৰি পেলাই মাছখিনি গোটাইছিলে। ইফালে গৃহস্থই মাছ ৰান্ধি বাঢ়ি খাই মেকুৰীজনীক খালি কাঁইটবোৰ দিছিলে। কি দিছিলে? কাঁইটবোৰ দিছিলে। তেতিয়া খং উঠিব নাই বাৰু? মেকুৰীজনীয়ে মাছ গোটাই আনিলে আৰু গৃহস্থই কি কৰিছে, মাছটো খাই অকল কাঁইটডাল দি দিছে, হয়নে নহয়? সেইদৰে মেকুৰীজনীয়ে দিনৌ মাছ আনি খাবলৈ নাপায়। তাই বৰ মনত দুখ পালে। কি ক'লে? বৰ মনত দুখ দিলে আৰু গৃহস্থক তাই হাও দিলে, মোৰ পেটত যি আছে তাইৰ পেটলৈ যোৱা আৰু তাইৰ পেটত যি আছে মোৰ পেটলৈ আহা। মেকুৰীজনীয়ে কি কৰিলে, মেকুৰীজনীয়ে কি কৰিলে, দুখ মনেৰে হাও দি দিলে যে মোক হাড়খিনি খাবলৈ দিয়াৰ কাৰণে কি কৰিলে, তাই হাও দি দিলে আৰু তাই ক'লে, মোৰ পেটত যি আছে তাহাঁতৰ গৃহস্থৰ পেটলৈ যোৱা আৰু গৃহস্থৰ পেটৰ বস্তুখিনি মোৰ পেটলৈ আহা। কিছুদিনৰ পিছত সঁচাকৈ গিৰিণীহঁতে দুটা মেকুৰী পোৱালি পালে আৰু মেকুৰীজনীয়ে দুজনী ছোৱালী পালে, বুজিছানে? আঁতৰ পুতৰ কৰি মেকুৰীয়ে ছোৱালী দুজনীক কোনো ৰকমে ডাঙৰ কৰিলে। ছোৱালী দুজনীক থৈ মেকুৰীয়ে নিতৌ মাছ গাখীৰ আদি ইত্যাদি বিচাৰি যায়। ছোৱালী দুজনী জনা হলত সিহঁতে এদিন মাকক ক'লে, আই, তুমি যদি গাঁৱলৈ যাওঁতে কোনোবাই যদি মাৰি থয় তেনেহ'লে আমি কেনেকৈ জানিম আৰু কি কৰিম? তেতিয়া মাকে এজোপা তুলসী আৰু তাৰ ওচৰতে এমলা গাখীৰ থৈ ক'লে, যদি মোক কোনোবাই মাৰে তেন্তে মই তুলসীজুপি জয় পৰিব আৰু গাখীৰ মলা ক'লা হ'ব। তাৰমানে যদি তাইক কোনোবাই মাৰে তেতিয়া তুলসীজোপা মৰহি যাব আৰু গাখীৰখিনি কি হ'ব, ক'লা হ'ব। তেতিয়া তহঁতে মোক বিচাৰি যাবি। তেতিয়া জীয়েকক কৈছে, জীয়েকহঁতক কৈছে তেতিয়া বিচাৰি যাবলৈ কৈছে। কেইদিনমানৰ পাছত তুলসীজোপা জয় পৰিলে আৰু গাখীৰ মলা কেহাৰাজ বৰণীয়া হ'ল।
তেতিয়া মাকৰ কি হল বুলি জানি কান্দি কাটি ছোৱালী দুজনীয়ে মাকক বিচাৰি গ'ল। সিহঁতে ভালেমান দূৰ গৈ ভনীয়েকক থৈ বায়েকে পানী আনিবলৈ নামি গ'ল। মোৰ বায়েকগৰাকীয়ে যেতিয়া পানী আনিবলৈ গ'ল তেতিয়া নিজে খালে, খাই ভনীয়েকলৈ পানী আনিবলৈ ধৰাত পানী শুকাই গ'ল কৈছে, আৰু জলকুঁৱৰে মাত লগালে। বায়েকে যেতিয়া দেখি পানী খালে তাৰপিছত ভনীয়েকলৈ আনিবলৈ লওঁতে পানীখিনি শুকাই থাকিলে, নাইকিয়া হৈ থাকিলে। এতিয়া জলকুঁৱৰে মাত লগালে পানীৰ পৰা, যদি তোমাৰ হাতৰ আঙুঠিটো মোক দিব পাৰা তেন্তে তুমি পানী নিব পাৰা। তাৰপৰা জলকুঁৱৰে কৈছে তাইক, তাৰ বিনিময়ত আঙুঠিটো বিচাৰিলে। তেতিয়া ভনীয়েকতকৈ আঙুঠিটোনো কি ডাঙৰ বস্তু এই বুলি বায়েকে আঙুঠিটো দি পানী আনিলে। ভনীয়েকে পানী ঘাই বায়েকক আকৌ আঙুঠিটো আনিবলৈ পঠিয়াই দিলে। আৰু ভনীয়েকে আকৌ কি কৰিলে, আঙুঠি আনিবলৈ পঠিয়াই দিলে, জলকুঁৱৰীৰ ওচৰলৈ পঠিয়াই দিলে। এইবাৰ বায়েকে পানীত নামোতেই জলকুঁৱৰে তাইক সৰি নিলে। বায়েকক নিয়া দেখি ভনীয়েকে বামতে বহি হিয়া মূৰ ভুকুৱাই কান্দিবলৈ ধৰিলে। ইয়াৰ কিছুপৰ পিছতে এজন মুদৈ বেপাৰলৈ আহোঁতে অকলশৰীয়া ৰূপহী ছোৱালীজনী নৈ পাৰত বহি থকা দেখি তাইক নাৱত ভৰাই লৈ গুচি গ'ল। ঘৰ পাই মুদৈয়ে তাৰ দুজনী ঘৈণীয়েকৰ লগত তাইকো এজনী সৰু ঘৈণী পাতি ল'লে। কোমল বয়সীয়া সৰু ঘৈণীয়েকক মুদৈয়ে আগৰ দুজনী ঘৈণীয়েকতকৈ বেছি মৰম কৰিব ধৰিলে। যেতিয়া সৰুগৰাকীক মুদৈয়ে যেতিয়া মৰম কৰিবলৈ ল'লে তেতিয়া বাকী দুগৰাকীয়ে কি কৰিলে, চিন্তা কৰিলে যে আমাক কিয় আজিকালি মৰম কৰিবলৈ এৰিলে, উটুৱাই দিলে। পিছবাৰত তাই এটা ৰঙালাও পালে বুলি সিহঁতে কৈ আচল মতা ল'ৰাটোক নৈত উটুৱাই দিলে। আৰু এই দুগৰাকীয়ে কি কৰিলে, সৰুগৰাকীৰ ল'ৰাটোক কি কৰিলে, নৈত উটুৱাই দি পেলাই কি কৰিলে, ৰঙালাও এটা লৈ পিছ ক'লে যে তাই ৰঙালাও এটাহে পাইছে বুলি, হয়নে নহয়? ইফালে জলকুঁৱৰে হৰি নিয়া বায়েকক বায়েকে সেই উটুৱাই দিয়া ল'ৰাটোক ভনীয়েকৰ ল'ৰা বুলি জানিব পাৰি তুলি তালি ডাঙৰ দীঘল কৰিলে। মুদৈয়ে সৰুজনী ঘৈণীয়েকৰ এইবোৰ কথা সঁচা বুলি ভাবি তাইক কুলক্ষণীয়া তিৰোতা বুলি ঠিক কৰি নিজৰ ঘৰৰ পৰা খেদি দি চোৱা পাতনিত ঘৰ এটা সজাই থ'লে। তাই চোৱা পাতনিতে এটা ঘৰত দুখেৰে দিন কটাবলৈ ধৰিলে। এদিন মুদৈয়ে বেপাৰলৈ যাওঁতে পানীৰ মাজতে জলকুঁৱৰে তেওঁৰ নাওখন ধৰি ৰখালে। মুদৈয়ে নাওখন কোনো ৰকমে এৰুৱাব নোৱাৰি কি কৰোঁ বুলি বিচুতি হৈ থাকোঁতে পানীৰ মাজৰ পৰা কোনোবাই মাত লগাই ক'লে, তুমি এটা সকাম কৰিবলৈ গাত লোৱা, আৰু কেতিয়া কৰিবা তাক থিৰাংকৈ কৈ তোমাৰ তামোলৰ হাঁচতিখন আৰু লাখুটিডাল পেলাই থৈ যোৱা, তেহে তোমাৰ নাও মুকলি হ'ব। মুদৈয়ে উপায় নাপায় এটা বৰসভা কৰিবলৈ দিন ঠিক কৰি হাঁচতিখন আৰু লাখুটিডাল তাতে পেলাই দিলে। ইফালে জেঠায়েকে সেই ল'ৰা দুটাক সিহঁতৰ মাকে মেকুৰীৰ পেটত জন্ম লোৱাৰ পৰা আৰম্ভ কৰি সিহঁতক নৈত উটুৱাই দিয়ালৈকে এইবোৰ কথা বৰ্ণনা কৰি ক'লে। আৰু সেই সকলোখিনি সিহঁতৰ বাপেকে পতা বৰসবাহৰ দিনা সিহঁতে ৰাইজক ক'বলৈ ক'লে। সিহঁতে সবাহৰ দিনা বাপেকৰ লাখুটিডাল আৰু হাঁচতিখন লৈ মুদৈ ঘৰৰ ফালে যাবলৈ ধৰিলে। পোনে চুপতি কৰা বুলি মাকে ভাবি ক'লে, মোক কিয় ভেঙুচালি কৰিছ, সৌৱা সবাহলৈ মানুহ আহিছে, তালৈ যা আৰু তাতে সি যি পাৱ পাবি আৰু খাবিগৈ। তেতিয়া সিহঁতে সকলোখিনি কথা মাকৰ আগত ভাঙি কৈ চিনাকি দি তাতে অলপ জিৰাই হতাই সবাহলৈ গ'ল। সবাহত মানুহ দিহাদিহি বহিছে। এনেতে খবৰ ওলাল যে চোৱা পাতনিত থকা মানুহজনীৰ তাত খাই এই দুজন মানুহ এই সবাহত বহিছিল। যেতিয়া এই কথা তাত জনাজাত হ'ল তেতিয়া ৰাইজৰ পৰা বিচাৰ হ'ল যে মানুহ দুজনে সবাহৰ মাজত ওলাই নিজৰ চিনাকি দিব লাগে। কথাষাৰ শুনা মাত্ৰকে দুই ককাই ভায়েকে গিৰিপ কৰি উঠি মাত লগালে যে আমি য'ত সোমাইছিলোঁ তেওঁ আমাৰে আয়। তেতিয়া ৰাইজে এই বিষয়ে কি জানা বুলি মুদৈক সোধাত একোকে ক'ব নোৱাৰিলে। তেতিয়া ৰাইজে সিহঁতক সেই বিষয়ে ক'বলৈ কোৱাত বৰটোৱে মাত লগালে যে ৰাইজে যেন সকলো কথা মন দি শুনে। এইবুলি সকলো কথা ভাঙি পাতি ক'বলৈ ধৰিলে আৰু মুদৈৰ হাঁচতিখন আৰু লাখুটিডাল ৰাইজৰ আগত উলিয়াই দি সিহঁতৰ কথা সঁচা বুলি প্ৰমাণ কৰিলে। মুদৈয়ে হাঁ হুমুনিয়া কাঢ়ি সৰক পৰা মানুহ যেন হ'ল আৰু লাখুটিডাল হাঁচতিখন নিজৰ বুলি হৈ কাঢ়িলে। তেতিয়া সকলোৱে সতিনীৰ কুমন্ত্ৰণা বুজিব পাৰিলে আৰু মুদৈৰ ঘৈণীয়েকহঁতক
মতাই সকলো কথা সোধাত সিহঁতে একো মাতিব নোৱাৰিলে। ৰাইজেও একো হাই উৰুমি নোহোৱাকৈ সভা খাই গ'ল। সভাৰ পিছত মুদৈয়ে ঘৈণীয়েক দুজনীৰ নাক কাণ কাটি সিহঁতক খেদি দিলে আৰু ল'ৰা দুটিৰ সৈতে সৰু ঘৈণীয়েকক আনি ঘৰৰ সোমালেহি। ল'ৰা দুটিও বাপেক মাকৰ বুকু জোৰাই লগতে থাকিল।